আৰু এয়া হৈছে সিনাকোনাস্থিত হিৰিম্বা বাথৌ থানচালি আৰু ইয়াৰ প্ৰতিষ্ঠাতা হৈছে ঈশ্বৰ বৰুৱা আৰু আজি তেখেতৰ মুখেৰে বাথৌ ধৰ্ম আৰু এই মন্দিৰৰ কিছু কথা জানো সেইকাৰণে মই কৈছোঁ যে মই প্ৰথমেই বাথৌ আচলতে শক্তি পূজা আছিল ঘৰুৱাভাৱে কৰিছিল ৰাজহভাৱে তেনেকুৱা পূজা নাছিল এইটোক আমি ধৰ্ম হিচাপে প্ৰতিষ্ঠা কৰিলোঁ আমি ধৰ্ম সংকটত পৰিছিলোঁ আমাৰ জনগোষ্ঠীৰ মানুহবিলাকক বহু ঠাইত বহুত ধৰ্মৰ মানুহবিলাকে জাকে জাকে লৈ গৈছিল সেইকাৰণে আমাৰ নিজস্ব ভাষা কৃষ্টি সংস্কৃতি আৰু থকাৰ পিছত ধৰ্মটো আমাৰ ক্ষেত্ৰত থাকে আৰু সমাজত ভাল সুস্থ সমাজ পৰিচালনা কৰিবৰ কাৰণে আমাৰ নিজস্ব নীতি নিয়ম এইবিলাক আমাৰ মানে বিধি ব্যৱস্থা বুলি আছে কাৰণেই এইটো ধৰ্ম নাম দিয়া হ'ল প্ৰথম ইয়াতে পৃথিৱীত ক'তোই বাথৌ ধৰ্মৰ নামটো আছিল কিন্তু বাথৌ পূজা আছিল সেইকাৰণে মই আজি শান্তি পাইছোঁ যে সকলোৱে ইয়াত বিশ্বাস কৰিছে ঈশ্বৰ বৰুৱাই যদি বাথৌ ধৰ্ম পাতিছে নিশ্চয় হ'ব এনেকৈ আশাত মই বহুত বৰ পাই ক'লোঁ চাগে ঈশ্বৰ বৰুৱাই ধৰ্মৰ বিষয়ে একোৱেই নাজানে মাত্ৰ মই জানো ধৰ্ম মানে ধৰ্ম কৰিলে পুণ্য হয় ধৰ্ম কৰিলে পুণ্য হয় আৰু তৃতীয়তে আমি নিজৰ মা দেউতাক সেৱা কৰিব লাগে জ্যেষ্ঠজনক পূজা কৰিব লাগে সকলোকে সমান প্ৰীতি মৰম কৰিব লাগে এইখিনিহে মই জানিছিলোঁ এতিয়া লাহে লাহে সকলো কথা মই জানিছোঁ বৌদ্ধ ধৰ্মৰ ক্ষেত্ৰতো আমি পাই আহিলোঁ এতিয়া যে বৌদ্ধ ধৰ্মৰ ঈশ্বৰ অনিশ্বৰ বিশ্বাস নাই কিন্তু আজি আমি বাথৌ ধৰ্মত অন্যান্য ধৰ্মৰ নিচিনা আমি এক ঈশ্বৰ এই বিশাল নোৱাঠাৰী আনন্দ গোস্বাইক আমি ইয়াৰ মাজেৰে উপলব্ধি কৰিছোঁ আমি মৃত্যু হোৱাৰ পিছতো এই পৃথিৱীত কিবা এটা ৰৈ যায় এই কথাটো আমি বিশ্বাস কৰোঁ সেই হ'ল আত্মা বৌদ্ধ ধৰ্মৰ আত্মা ঈশ্বৰ বিশ্বাস নাছিল কিন্তু আমি আত্মাক বিশ্বাস কৰিছোঁ কিবা এটা ৰৈ যায় আৰু তাৰ মাজতে আমাৰ প্ৰেম অমৃত প্ৰেম চিৰদিন ৰৈ যায় এনেকুৱা পৰিপ্ৰেক্ষিতত মানৱ প্ৰেমটো আমাৰ প্ৰথম কথা মানৱ জাতিৰ মিলা প্ৰীতি দেখিলে ইজনৰ সিজনৰ প্ৰতি মিলা প্ৰীতি দেখিলে স্বয়ং ভগৱানেও নেদেখাজনেও মনত সন্তুষ্ট পায় আমাৰ নিজৰ সন্তানক মোৰ নিজৰ সন্তান যদি হাঁহি ফূৰ্তি কৰে নিশ্চয় কোনো মাতৃ বা দেউতাকে বেয়া নাপায় আনন্দ পায় সেই মাক দেউতাকক কোনো কাৰণতে পুৰস্কাৰ দিব নালাগে খুৱাব নালাগে বোৱাব নালাগে তাতেই সন্তুষ্ট বুলি ভাবোঁ ঈশ্বৰো ঠিক তেনেকুৱা মই ইমানতে শেষ কৰিলোঁ।